হেল্ল' এভি ৱান, সংগীতা এন আৰ ব্লগলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'লৈ। এয়া আমি গৈ আছোঁ, বেকাজানত বিয়া আছে, বিয়া খাবলৈ গৈ আছোঁ আৰু বলকচোন আপোনালোককো লগতে লৈ যাওঁ। এফালে আছে মোৰ মামী আৰু বাবু কোষ্ট আৰু আগত আছে মামা মামী, সকলো গৈ আছোঁ আমি বিয়া খাবলৈ। আৰু কিছু দৃশ্য আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ, বলকচোন ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো। ভাইটি, মই ডাঙৰ মামা আৰু সেই মই পলিথিনৰ লগত পৰিলোগৈ নহয় খুটা এটাত গৈ। ভাইটিয়ে মই পানীত খুব খেলিলোঁ, পানী দি আছিলে। ভাইটিয়ে বোলে মই ছোৱালী উলিয়াবলৈ লাগে বোলে, এনে দৰাঘৰ কাৰণে উলিয়াব বুলি সেইটো নাজানো আৰু দেই। আপোনাৰ খুৰীয়ে কৈ থকা শুনিছিলো। পাতিলো
Rame di pothai se
নাথুর লগত।